ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল গান্দি ব্লগ হয় হেৰি আপোনালোকতো জানে এইবাৰ স্কুল বন্ধ দিছে দোস্ত যোৱাবাৰো লছ ইবাৰো লছ দোস্ত মানে আপোনালোকেতো জানে মই পঢ়ো কাৰাটে খেলোঁ হেৰিষ্ট মানে আমাৰ পৰিয়ালকেইটাৰ লগতে থাকিব লাগে আৰু দোস্ত স্কুলত গ'লে ফ্ৰেণ্ডবিলাক লগ পাই বহুত মনটো ভাল লাগে আৰু স্কুলত গ'লে আমি কি পঢ়োঁ কি অলপ বুজিব পাৰোঁ কিন্তু এতিয়া ঘৰতে বহি কি কৰিম কেইটামান সৰু ল'ৰা ছোৱালীবিলাক আমনিও লাগে কিছুমানৰ বেয়াও লাগে সেইকাৰণে আজি এটা বস্তু কম আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বস্তু ছোৱালীবিলাকে ঘৰত আৰু কি কিমান থাকিব ঘৰত থাকিতো আমনিয়ে পাই গৈছে দোস্ত আৰু কিমাননো পঢ়িম আৰু হেৰি ময়ো সৰু ল'ৰা দিয়কচোন কিমাননো পঢ়িম আৰু কিমাননো পঢ়িম আৰু খেলিবও নালাগে দেখোন অলপ চলপ আৰু দোস্ত মই কালাতে খেলি ভাল পাওঁ আজিকালি মানুহ বাহিৰত খেলিবলৈ যাব নিদিয়ে কিন্তু মামাক দেউতাকৰ কথা শুনিব লাগিবই দিয়কচোন দোস্ত আৰু দোস্ত কি কি কিছুমানে ক্ৰিকেট খেলি ভাল পায় কিছুমানে ফুটবল খেলি ভাল পায় কিছুমানে পুতলা খেলি ভাল পায় কিছুমানে লুডু কেৰম সেইবিলাক মাক দেউতাকে খেলিবলৈ দিব লাগে সিহঁতৰ যি ইচ্ছা থাকে সেই খেলিব দিব লাগে আগে দোস্ত তেতিয়া সিহঁতৰ ব্ৰেইনটো অলপ কুল হ'ব মানে ঠাণ্ডা হ'ব তেতিয়া খেলি উঠি আৰু দোস্ত মই এটাতকৈ খেলি কোনটো খেল ভাল পাওঁ কাৰাটে কাৰাটো মই বহুত খেলি বহুতে ভাল পাওঁ দোস্ত আপোনালোকে জানে মই জাগিৰোডত ডাবল গ'ল্ড মেডেল আৰু এটা বেষ্ট ফাইটাৰ পাইছিলোঁ আৰু বৰপেটাত মই ব্ৰঞ্জ আৰু গ'ল্ড মেডেল পাইছিলোঁ দোস্ত এতিয়া এটা আপোনালোকক ভাল বস্তুৰ কথা কৈছোঁ ৰ'ব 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 দোস্ত হেৰি দোস্ত মানে এইবাৰ ভাবিছিলোঁ মই কালাতে খেলিব বাহিৰত যাম কিন্তু নহ'লে যিহেতু বেমাৰৰ কাৰণে চব বন্ধ দি দিছে মই বাৰু আপোনালোকক ঘৰতো কাৰাটে ভিডিঅ' দিম দিয়কচোন মানে আজি এটা বেলেগ বস্তু আমাক বস্তু চাওক এইখন এইখনৰ চিলা আমাৰ ইংলিছত কাইট বুলি কয় আৰু হিন্দীত পটং বুলি কয় এইখন চাওক এইখন হ'ল চিলা আৰু কিছুমান ল'ৰা ছোৱালী উৰাই ভালো পায় দিয়কচোন কিছুমান ল'ৰা ছোৱালী উৰাইছেও দিয়কচোন কিন্তু মই কিতাপ পঠাই দেখিছোঁ দিয়ক চাওক আৰু দোস্ত মই মানে উৰাব নাজানো দিয়কচোন আজি মানে খুৰাটো আহি উৰাই দেখাই দিব বলক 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 দোস্ত আৰু মানে এজন খুৰা আছে সেই খুৰাজনে মোক এই চিলা গিফ্ট দিছিল ঘৰতে এই কি কিবা মোৰ ভাল লাগিছে দোস্ত চাওক চাক চাক কিবা এটা ভাল ভাল লাগিছে মানে দোস্ত মাছ নাংগে না হেৰি এই চিলাখন বনাব অলপ টানো দিয়কচোন খুৰাজনে নিজ হাতেৰে বনাইছে চিলাখন বহুত কষ্ট বাৰী কিবা কিবি সেইবিলাক বনাব লাগে দোস্ত হেৰি দোস্ত চাওক এইবিলাক হ'ল সূতা মানে এইবিলাক 300 মিটাৰমান থাকে সূতা এই সূতাইদি একদম চিলা উৰাব একদম বেষ্ট চাওক চাওক দোস্ত এইখন সূতা হেৰি দোস্ত চাওক হেৰি দোস্ত চাওক এইখন পতংগৰ ষ্টিকাৰ এটা মাৰি দিছে চাওক দোস্ত এই আপোনালোকে নাম্বাৰটো দি এই দাদাটোক কণ্টেক্ট কৰিব পাৰে DGSS পতং ৰ'ব হেৰি দোস্ত চাওক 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 দোস্ত এইটো নাম্বাৰ চাওক এইটো চাওক দোস্ত খুৰাই মানে চিলা উৰাইছে দোস্ত আমাৰ পাথৰত চাওক না কি ধুনীয়াকৈ উৰাইছে সেইজন খুৰাই চাওক ঐ খিল গৈছে প্ৰায় মেঘ পাই গ'ল সেই বনাই দিয়ক গাছ চাছ পাৰ হৈ গ'ল আমাৰ এইটা গাছ পৰা বুলি পাৰ হৈ গ'ল দোস্ত মই মানে উৰাইছোঁ চাকো চাওক কিমান পাই কিমান ওপৰ লাগিছে কিমান ওপৰ লাগিছে চিলাখন দোস্ত চাওক সেইবাৰ চাওকচোন দোস্ত কি মজা লাগিছে উৰাই এতিয়াহে মনটো দোস্ত ভাল লাগে চিলা উৰালে আৰু দোস্ত এটা কথা ক'ম ৰ'ব প্ৰথম চিলা এনেকৈ ঘূৰাই দিলে তললৈ হেৰি এনেকৈ এৰি দিওঁ
কৈ দিছো মই এৰি দিছো ওপৰলৈ যাইছে আৰু মানে মোৰ মনটো আজি বহুত ভাল লাগিছে মানে দোস্ত চিচিলা আৰু বহুত ভাল লাগে দোস্ত আৰু দোস্ত মই মানে জীৱনত পোন প্ৰথমবাৰৰ বাবে চিলা উৰাইছোঁ দোস্ত আজি হে দোস্ত মানে চাওকচোন মাই গড কিমান সৰু দেখিছে দোস্ত মানে আমাৰ চিলা পূৰা নামি আহিল চাকচোন দোস্ত এখন চিলা চলে আমি পূৰা মেঘ পাহৰি গৈছে লাগিছিল এখন আৰু এই খুৰাটোৱে চিলা বনাইছে এইটো বনাইছে দোস্ত খুৰা তুমি আইডিয়াটো কেনেকৈ পালা মানে আইডিয়া মানে বেলেগ একো নাই একচুৱেলি দিল্লী আৰু হাৰিয়ানাত উৰাইছিলোঁ মই সৰুতে দেখা পালোঁ আমাৰ ইয়াতে এই বস্তুটো নাই চ' ঘৰত বনালোঁ বনাই পেলাই এনজয় কৰিলোঁ তাৰপিছত কিছুমানৰ ৰেচপন্স পালোঁ তেওঁলোকে বিচাৰিলে কি যে আমাৰ ল'ৰা ছোৱালীক লাগে বুলি তেনেকৈ এইবাৰ অলপ বেছিকৈ বনাইছোঁ ল'ৰা ছোৱালীবিলাকৰ কামত আহিব বুলি ভাবি আৰু জ্ঞান দিৱস কওঁতে সি ভিডিঅ'টো কৰি দিয়াৰ কথা ক'লে তাকো ধন্যবাদ সিও খুব এনজয় কৰিলে মানে এই চিলাখন দোস্ত বহুত মানে সেই একদম কামত অহা আপোনালোকে ভাবিছে এনেই এতিয়া ধৰ স্কুল পাতি বন্ধ আপোনালোকে পঢ়ি উঠি এনে মোবাইলটোত লাগি থাকে দোস্ত মোবাইলটোত লগা থাকে এই চিলাখন উৰাব দোস্ত কি মজা লাগে আপোনালোকে উৰাইও ভাল পাব আৰু বহুত ধুনীয়াকৈ উৰে আৰু যদি বতাহটো অলপমান বেছিকৈ তেতিয়া বহুত ওপৰলৈ গুচি যায় যেনেকৈ এতিয়া পূৰা পূৰি মেঘ পাৰ হৈ গৈছে দোস্ত এনেকৈ যদি কেইবাখনো চিচিলা উৰাই ধৰ এশ দুশখন আমাৰ মনটো তেতিয়া কিমান ভাল লাগিব দোস্ত আপোনালোকে ভাবকচোন বা কি ওপৰলৈ গৈছে দোস্ত পূৰা পূৰি মেঘ পাৰ হৈ গৈছে দোস্ত খুৰাজনে আহিল খুৰাজনে আহি মোক চিলা কেনেকৈ উৰাই শিকাই দিলে আৰু দোস্ত আমাৰ মানে গামোখতে পথাম নে সেইকাৰণে অলপ আৰু যাব নালাগে আৰু বতাহটো অলপ ভালকৈ বাঢ়িছে আৰু দোস্ত সৰু সৰু ল'ৰা ছোৱালীবিলাকে ঠাইত থাকিব ভালকৈ থাকিব দোস্ত আৰু এনেকৈ ঠাইত থাকিব লাগিব দিয়কচোন খাব লাগিব শুব লাগিব পঢ়িব লাগিব দোস্ত আৰু খেল ধেমালিও কৰিব লাগিব দোস্ত আৰু আজি ভিডিঅ'টো এইখিনি হে দোস্ত আজি যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰক শ্বেয়াৰ কৰক লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক বাই বাই দোস্ত।